কংগ্রেসৰ পাছত এইবাৰ বিজেপিত বিদ্রোহ। বিজেপিৰ পৰা প্ৰাৰ্থিত্ব নাপায় নিৰ্দলীয়ভাৱে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিজেপি নেতাই। অগ্ৰপ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদানক লৈ ক্ষোভ বিজেপি নেতাৰ। মানুহে কান্দি কান্দি কৈছে মই পাৰ্থিম, মোক দলে জাপি দিছে, মই হ'ব লাগিব। হোৱাট ইজ দিছ? এই মানুহজনে আমাৰ এই নামনি অসমক প্ৰতিনিধিত্ব কৰিব, আমি কি সব ভেড়াৰ দল? লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰতিটো ৰাজনৈতিক দলৰ মাজত বাঢ়িছে তৎপৰতা। বিজেপি কংগ্ৰেছকে ধৰি প্ৰায় সকলো ৰাজনৈতিক দলেই প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে। পিছে কংগ্ৰেছৰ মাজত দলীয় অন্তঃকণ্ডল চলি থকাৰ মাজতেই এইবাৰ বিজেপিতো দেখা গ'ল প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিদ্ৰোহ। হাজোত সংবাদমেল পাতি ক্ষোভ প্ৰকাশ কৰিলে 2016 চনত বিজেপিৰ প্ৰাৰ্থী হিচাপে চেঙা সমষ্টিৰ পৰা নিৰ্বাচন খেলা গুণজিৎ অধিকাৰীয়ে। বৰপেটা লোকসভা সমষ্টিত ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাক লৈ ক্ষোভিত নেতাগৰাকী। বৰপেটাত অগপৰ ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাত এইবাৰ নিৰ্দলীয়ভাৱে নিৰ্বাচন খেলিব বুলি ঘোষণা কৰিলে গুণজিৎ অধিকাৰীয়ে। কিন্তু মই 2016 চনৰ ভাৰতীয় জনতা পাৰ্টীৰ চেঙা সমষ্টিত প্ৰাৰ্থী আছিলো আৰু মই তেতিয়া প্ৰতিনিধিত্ব কৰি আমাৰ খিলঞ্জীয়া সমাজৰ 95% ভোট পাইছিলো। যদি আপোনালোকে বিচাৰে 2016 চনত আপোনালোকে গোটেই সমীক্ষা উলিয়াই চাই, ময়ে কিজানি প্ৰথম হ'ম গোটেই অসমৰ ভিতৰত খিলঞ্জীয়াৰ 95% ভোট পোৱা বেগ। সেইটোৱে মোৰ সততা। মই অলপ আগতে সেইকাৰণে আপোনালোক ক'লোঁ যে আজিলৈকে মই ভাৰতীয় জনতা পাৰ্টীৰ এজন সাধাৰণ কৰ্মী, কিন্তু হয়তো এইখিনিৰ পিছত কি হ'ব যে তেওঁক মোক নিলম্বন কৰা হ'ল আৰু সেইকাৰণে মই কৈছোঁ যে কিছুদিন পিছত হয়তো মই নিলম্বিত প্ৰাৰ্থী হ'ম, আপুনি নিলম্বিত ব্যক্তি হ'ম, যে ভাৰতীয় জনতা পাৰ্টীৰ পৰা গুণজিৎ অধিকাৰীক 6 বছৰৰ কাৰণে নিলম্বন কৰা হৈছে। নাই, কোনো দলৰ লগত যোগাযোগ কৰা নাই। মই অবভিয়াছলি বিচাৰিছোঁ। আপুনি আবেদন কৰিছিল না? আবেদন মই মৌখিকভাৱে সংগঠন মন্ত্ৰীৰ লগত কথা পাতিছিলোঁ, কিন্তু আমাৰ আবেদনৰ কাৰণে কোনো ধৰণৰ সূচনা দিয়া হোৱা নাছিল। তাৰ আগতে কিন্তু পৰিকল্পিতভাৱে এইটো অসম গণ পৰিষদক দিম বুলি তেওঁলোকে মঞ্চস্থ কৰি থৈ দিছিলে আৰু সেইটো কাৰণে জাপি পেলাই তেওঁলোকক দিছে। চাওক, মই দলৰ এজন নিষ্ঠাৱান কৰ্মী আৰু মই আপোনালোকক কৈছোঁ যে মই ৰাষ্ট্ৰীয় সংগঠন এটাৰো সাধাৰণ কৰ্মী আৰু তেওঁলোকৰ সুবাদতে মই ভাবিছিলোঁ যিহেতুকে তেওঁলোকৰ পৰোক্ষ নিৰ্দেশত মই কাম কৰি আছিলোঁ, মৌখিক নিৰ্দেশত মই কাম কৰি আছিলোঁ, গতিকে মই ভাবিছিলোঁ আৰু সেই ক্ষেত্ৰত মই প্ৰাৰ্থিত্ব প্ৰত্যাশী অকল সেইটোৱে নহয় যে মোৰ সেইখিনি নিজৰো ওপৰত কনফিডেঞ্চ আছে আৰু মই যোগ্য মই নিজে ভাবোঁ। ফণীভূষণ চৌধুৰীক কটাক্ষ কৰি তেওঁ ক'লে বঙাইগাঁৱৰ বাহিৰে অন্যান্য ঠাইত ফণীভূষণ চৌধুৰীৰ কোনো গণভিত্তিয়ে নাই। এনেকুৱা মানুহ সাংসদ হ'ব আৰু তেওঁলোকে চাই থাকিব লাগিব নেকি বুলি প্ৰশ্ন কৰিলে নেতাগৰাকীয়ে। যিহেতুকে এই সুবিধাটোৰ পৰা বিৰত হ'লোঁ, ৰাইজ যথেষ্ট আগ্ৰহী ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে, তৎসত্ত্বেও সাংগঠনিকভাৱে ভিত্তি নোহোৱা ভিত্তি নথকা এটা দলক জাপি দিয়া হ'ল বৰপেটা লোকসভাটো আৰু ইয়াত সমগ্ৰ ৰাইজ ক্ষোভিত হৈছে, অশান্তিত ভুগিছে আৰু ৰাজনৈতিকভাৱে দিশহাৰা হৈছে আৰু সেইটো ক্ষেত্ৰত ৰাইজৰ ওচৰত মই থিয় দিব বিচাৰিছোঁ। খুব সুন্দৰ প্ৰশ্ন ডাঙৰীয়া। ফণীভূষণ চৌধুৰী ডাঙৰীয়াই আপুনি জানে যে প্ৰথমটো টাৰ্মত ভাৰতীয় জনতা পাৰ্টীৰ লগত যেতিয়া সন্মিলিত চৰকাৰত তেখেতে যোগান বিভাগৰ মন্ত্ৰী আছিল, আপোনালোকে ক'ব পাৰিবনে যোগান মন্ত্ৰী হৈ থাকোঁতে কোনকেইখন ডিষ্ট্ৰিক্টত তেওঁ গৈ বুজ লৈছিলে যোগান বিভাগত ক'ত কি অসুবিধা হৈছিল? তেতিয়াওতো বানপানী হৈছিলে, আৰু কিবা কিবি অসুবিধা আছিল আৰু তেখেতে সেই কেবিনেট পদটো এৰিব লগা কিয় হ'ল? ঠেক গণ্ডীৰ এটা এটা প্ৰজাতিক, এটা জাতিক তেওঁ প্ৰতিনিধিত্ব কৰিছে। ঠেকগণ্ডীৰ চিন্তাৰে তেওঁ বঙাইগাঁৱৰ বাহিৰত তেওঁ বেলেগতো কেতিয়াও ওলাই অহা নাই, তেওঁ কৰিব পৰা নাই। বঙাইগাঁৱৰ বাহিৰত তেওঁ বেলেগত ক'ৰবাত সাংগঠনিক কাম কৰি পাইছে নেকি? পোৱা নাই। আপোনালোকে যিটো ভাবিছে যে তেওঁ বঙাইগাঁৱৰ 8 বাৰকৈ MLA, তো তেওঁ কেবিনেটটো কিয় চলাব নোৱাৰিলে? যোগান বিভাগৰ মন্ত্ৰিত্বটো তেওঁ কিয় গোটেই পূৰ্ণ কৰিব নোৱাৰিলে? কাৰণ তেওঁ সক্ষম নহয়। আৰু যিজন মানুহে কান্দি কান্দি কৈছে মই পাৰ্থিম, মোক দলে জাপি দিছে, মই হ'ব লাগিব, হোৱাট ইজ দিছ? এই মানুহজনে আমাৰ এই নামনি অসমক প্ৰতিনিধিত্ব কৰিব,
আমি কি সব ভেড়ার দল? আমার মন মগজু নাই, আমার ইয়াত বৌদ্ধিক মহল নাই। আমি সেই সকলের ওসর আমি আমার প্রতিনিধি পঠিয়াইছো, চাও দিল্লিত আমাক বাহ বাহ দিব, হ্যাঁ আসাম কা আদমি হবে। আপনি সততার কথা কইছে, এটা সততার আপনি উদাহরণ দিন। মোর ব্যক্তিগত সততা, ব্যক্তিগত তো মই এটা সদায় সততা রাখি আছো, সততায় কাম করে আছো। মই এই কারণতে মই আমার অসম সরকারের লোক নির্মাণ বিভাগের মই ক্লাস ওয়ান কন্ট্রাক্টর, কিন্তু আপনাদের গই সুদি চাব করবাত মোর কিবা দুই নম্বরই আছে নাকি। মই কিমান কেটা স্টেট গভর্নমেন্টের কাম করো আপনাদের বিচারি চাব করবাত মই কেতিয়াবা দুই নম্বরই করেছো নাকি বিচারি চাব ব্যক্তিগতভাবে। কোনো কব নোৱাৰে, কিয় কব নোৱাৰে? কারণ মই সদায় মোর কর্মক প্রাধান্য দি আহিছো আর সততা তাত আগভাগ আগস্থান দি আহিছো। কোনো একটা বিভাগের পরে আপনি উলিয়াব নোৱাৰে যে গুণজিৎ অধিকারীয়ে অসম গভর্নমেন্টের এইটো বিভাগত দুই নম্বরি করে কাম করেছে। আর যেতিয়ার পরে আমার বিজেপি সরকার হয়েছে মই এদিনও সরকারের ওসর যাওয়া নাই। কিন্তু উল্লেখযোগ্য যে 7 মেত বরপেটাত হব নির্বাচনের ভোট গ্রহণ, 4 জুনত হব ভোট গণনা, কার জোর কিমান নির্বাচনের পাছতে লক্ষণীয় হব। অসমীয়া প্রতিদিন ডিজিটাল সংবাদ হাজো।